কি খবর? আশা করো সকলোরে ভাল। ৰিজুবনী বৰুৱাৰ ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আৰু মই আজি আপোনালোকৰ বাবে নতুন এটা ভিডিঅ'লৈ আগবাঢ়িছো। আৰু ভিডিঅ'টো চাই ভাল পাব যেনেই লাগিছে। আৰু খুব ধুনীয়া এটা ৰেচিপি লৈছো, মিঠিৰ চব্জি। মিঠি চব্জি সকলো মানুহে বনাব জানে বা নাজানে নাজানো, কিন্তু মই খাইছো, ভাল লাগে খাই। আৰু মিঠি সকলো বেমাৰৰ কাৰণে ভাল, আপোনালোকে জানে আমাৰ শৰীৰৰ কাৰণে কিমানেই উপকাৰী। আৰু সেইকাৰণে মই আজি ভাবিছোঁ কি বনালোঁ আৰু আপোনালোকৰ বাবেও ভিডিঅ'টো শ্বেয়াৰ কৰোঁ, আপোনালোকে চাব বুলি আশা ৰাখিছোঁ। তেতিয়াহ'লে ভিডিঅ'টো চাওকচোন। এয়া মই মিঠি কালি ৰাতি ভিজাই ৰাখিছিলোঁ আৰু এতিয়া মই দুপৰীয়া বনাবলৈ লৈছোঁ। আৰু এইখিনি মই কুকাৰত অলপ সময় বইল কৰি ল'ম। খুব ধুনীয়াকৈ ধুই ল'লোঁ, মই তিনিবাৰ চাৰিবাৰকৈ ধুই লৈছোঁ, ৰাতি তিয়াই ৰাখিছিলোঁ। আৰু এয়া মই ইয়াত দি দিলোঁ। আৰু অকণমান মই ইয়াত আৰু পানী দি দিম, বৰ বেছি দিয়া নাই, দেখিছে নহয়, বৰ বেছি দিয়া নাই। এতিয়া মই ইয়াতে ঢাকনখন আৰু মই ইয়াতে চুইচটো দি দিছোঁ। ইয়াতে মই এটা চিটি মাৰিবলৈ থ'ম। এটা চিটি মৰাৰ পাছত মই গুড়া কৰি ল'ম, এইখিনিও মিক্সিত গুড়া কৰি ল'ম আৰু এই বিলাহীকেইটাও মিক্সিত গুড়া কৰি ল'ম। আৰু ইয়াৰ লগতে মই দি দিম দুটা পাপৰ, দুটা পাপৰ দিম। চাই থাকক ভিডিঅ'টো। গৰম হৈ গ'ল, মই পাপৰ দুখন ভাজি লওঁ। এয়া মোৰ পাপৰ ভজা হৈ গৈছে, ইয়াতে দি দিলোঁ মই আলুকেইটা, অলপ ফ্ৰাই কৰি ল'ম। এতিয়া মই ইয়াত বইল কৰি ৰখা মিঠিখিনি হৈ গৈছে আৰু মিঠিখিনি মই ইয়াত কাঢ়ি ল'ম। এয়া হৈ গৈছে, দেখিছে নহয়, এনেধৰণে মই কাপোৰ চেকি ল'ম। ইয়াৰ পানীটো মই লওঁ। এতিয়া মোৰ এইখিনি মই ৰেডি কৰি ল'লোঁ, অকণমান পানী ঢালি আৰু অকণমান মই এনেধৰণে চেকি ল'লোঁ। ইয়াৰ পানীখিনি উলিয়াই ল'লোঁ, কাৰণ কেলৈ অকণমান তিতিকি ভাৱটো থাকিবৰ কাৰণে ইয়াৰ পৰা মই আঁতৰাই ল'লোঁ পানীখিনি আৰু এইখিনি মই ইয়াত ৰেডি কৰি ল'লোঁ। আলুখিনি ফ্ৰাই কৰা হৈ গৈছে আৰু মই ইয়াত কাঢ়ি লওঁ। এতিয়া মই ইয়াতে শুকান জলকীয়াকেইটা দি দিছোঁ, আলুকেইটা কাঢ়ি এইখিনি তেলতে, আৰু লগতে দি দিছোঁ তেজপাত তিনিখিলা। আৰু ইয়াতে মই দি দিছোঁ দুটা লং, দুটা ইলাচি আৰু ডালচেনি। আৰু মই এয়া পেষ্ট কৰি থোৱা আদা, নহৰু আৰু পিঁয়াজৰ পেষ্টখিনি ইয়াতে দি দিলোঁ। এইখিনি ভালকৈ ভাজি ল'ব লাগিব। ইয়াতে মই দি দিম এতিয়া আধা চামুচ জিৰা আৰু আধা চামুচ ধনিয়া পাউডাৰ আৰু অলপ, দেখিছে নহয়, সৰুকৈ চামুচত জলকীয়া গুড়া লৈছোঁ। আৰু ইয়াতে মই লগতে লৈ ল'ম হালধি। এইখিনি গোটেইখিনি মই অলপ পানী দি মিহলাই লৈছোঁ, তেতিয়া মছলাখিনি লাগি নধৰে। এইখিনি ভজা হৈ গৈছে আৰু ইয়াতে মই দি দিছোঁ মছলাখিনি যে মই মিলাই ৰাখিছিলোঁ, সেইখিনি দি দিলোঁ। আৰু এইখিনি ভাল ধৰণে মিশ্ৰণ হ'ব লাগিব। এতিয়া দেখিলে নহয় ভাজি ভাজি এইখিনি একদম মছলা ৰেডি হৈ গ'ল, পিঁয়াজ আদা নহৰু আৰু মছলাখিনি। আৰু ইয়াতে এতিয়া মই দি দিম বিলাহী, পিচি থোৱা বিলাহীখিনি। আৰু পিচি থোৱা বিলাহীখিনিও খুব ধুনীয়াকৈ এনেদৰে আকৌ মিলাই পিনি মছলাখিনি হৈয়ে গৈছে। আৰু মই ইয়াতে জোখত নিমখখিনি দি লৈছোঁ, এক চামুচ দিছোঁ আৰু অকণমান দি দিছোঁ নিমখখিনি। জোখটো যেতিয়া নেকি আপোনালোকে চাই ল'ব কিমানটো খায় কিমানটো নেখায়। আৰু মোৰ মছলাখিনি ৰেডি হৈয়ে গৈছে। আৰু ইয়াতে মই পিচি ৰাখিছিলোঁ কাজুখিনি, আৰু কাজুখিনি মই ইয়াতে দি দিম। আৰু ইয়াত মই কাজুখিনি দি দিলোঁ। আৰু অকণমান বাতিটো আওখালি
পানীখিনি দি দিলো এতিয়া মই কাজুখিনি দিয়ার পিছত অকমান ব্যালেন্সৰ কাৰণে আৰু কালৰৰ কাৰণে ওয়াডৰ কাৰণে মই এক চামচ এতিয়া মই ইয়াতে দি দিছো এখিনি মিঠি মিঠিখিনি মই বয়ল কৰি পানীখিনি পেলাই লৈছো আৰু অকমান আউডালিও লৈছো কাৰণ কেলে কিটা ভাবটো যাবৰ বাবে এতিয়া মই দি দিছো আলুখিনি আলু মই বেছি লোৱা নাই কমকে লৈছো আৰু এখিনি ভালকে এখিনি ভজা হৈ গৈছে আৰু মই ইয়াতে গৰম পানী দিছো গৰম পানী অলপ দি দিছো 2 মিনিট 3 মিনিটৰ ভিতৰত এনেদৰে হৈ গ'ল আৰু মই ইয়াতে দি দিম এতিয়া পাপৰখিনি এনেদৰে অলপ অলপকে ভাঙি ইয়াতে পাপৰখিনি দি দিম পাপৰখিনি দিয়াৰ পিছত হৈ গ'ল এতিয়া মই এয়া ধনিয়া পাত দি দিলো ওপৰতে আৰু কেঁচা জলকীয়া দুটা দি দিছো আৰু ফাইনেল মোৰ মিঠি চব্জি ৰেডি মোৰ মিঠি চব্জি ৰেডি গাইজ কেনেকুৱা লাগিলে ভিডিওটো চাই আৰু যদিহে ভাল লাগিছে মোৰ ভিডিঅ'টো চাই সকলোলৈকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ ভিডিঅ'টো সম্পূৰ্ণভাৱে চোৱাৰ বাবে আৰু কমেণ্ট কৰি জনাব ভাল লাগিছে নে বেয়া লাগিছে আৰু সকলোকে এটাই অনুৰোধ যাতে মোৰ চেনেলত ছাবস্ক্ৰাইব কৰি দিয়ে আৰু লগতে থকা বেল আইকনটো ক্লিক কৰি দিয়ে আৰু যিসকলে ছাবস্ক্ৰাইব কৰি দিছে তেখেতসকললৈকে মোৰ বহুত বহুত ধন্যবাদ আৰু যিসকলে কৰা নাই তেখেতসকলে কৰি দিব আৰু আপোনালোকৰ আশীৰ্বাদ আৰু আপোনালোকৰ মৰম পালেহে কিবা এটা কাম কৰিবলৈ আগবাঢ়িবলৈ মন যায় আৰু তেনেহ'লে পলম নকৰোঁ আজিলৈ আহিছোঁ I had to